হেল্ল' গাইজ, এয়া দেখিছেনে, মাৰ ঘৰ আহিলোঁ আজি। ইয়াত মানে মাহঁতৰ ইয়াত আমাৰ যাদু আছে, যাদু চাব। এইবাৰ আমাৰ প্ৰত্যুষে প্ৰথম যাদু চাব এইবাৰ ন। যাদু ঠিক আছে, গৈ থাকোঁ। গৈ পেলাই যেতিয়া যাদু ষ্টাৰ্ট হ'ব আপোনালোককো অকণমান দেখুৱাম, চাই ভিডিঅ'টো স্কিপ নকৰি। আমি যাদুলৈ যাবলৈ ভাত খাই যোৱা নাই, চাহ পানীহে খাই গৈছোঁ যিহেতু ওচৰতে। এয়া দেখিছেনে আমাৰ চাৰ্লী, কি টোপনি, একদম ধুনীয়াকৈ শুই আছে আৰু। চাৰ্লী, আৰ ইউ শ্লিপিং? চাৰ্লী ধুনীয়াকৈ টোপনি গৈছিলে আৰু, মই আহিলোঁ আৰু সাৰ পাই গ'ল। শুই থাকা, শুই থাকা, শুই থাকা, শুই থাকা, হৈ থাকা। এতিয়া 7:30 হ'ল, আমি যাদুলৈ যাবলৈ ওলাইছোঁ, ভিডিঅ'টো চাই থাকিব। জাষ্ট যাদু আহি পালোহি আমি যাদু চাবলৈ। দেখিছেনে কিমান মানুহ হৈছে ইয়াত, দৰ্শক বহুত হৈছে, কিন্তু যাদুঘৰহে আহি পোৱাহি নাই, অলপ দেৰি হ'বই নো। ফাইনেলি যাদুঘৰ আহি ষ্টেজত উঠি গ'ল, ময়ো আগে পিছে চোৱা নাই, সেইকাৰণে অলপ এক্সাইটেড হৈ আছোঁ। এতিয়া সম্বৰ্ণনা জনাই লৈছে আমাৰ কমিটিয়ে, এয়া আহক আমি যাদু খেল উপভোগ কৰোঁ।
Thank you.
ঠিক আছে, এই বলটো আসলে এটা কাহিনী হল, এই বলটো মানে এনেকুৱা বল আমি স্কুলত যেতিয়া পঢ়িছিলো কিতাপ যা পেলাই চিধা দৌম আৰু এবাৰ আগতে মানে লেকটো যেন টেমা, এতিয়া টেমা হয় আগতে লেকটো যে নহয় কিবা টেমা আছিলে এনেকুৱা আমি শুনিছিলো আৰু দেই, পাইছিলো টেমাটো। কি হ'ল সদায় বল খেলিবলৈ যোৱাৰ কাৰণে মায়ে মোৰ আগৰ বলটো এনেকে টেমা, মই উজুকে কৈ দিম হ'ব, অন্ত্ৰ মন্ত্ৰ অকাশ প্ৰকাশ কৰন্ত্ৰ নাহি কৰন্ত্ৰ বৰষাৰাণী মাথা খাওন্ত্ৰ নাহি কৰন্ত্ৰ বৰষাৰাণী মাথা খাওন্ত্ৰ বৰষাৰাণী মাথা খাওন্ত বঢ়িয়া, এটা ফু কৈ দিয়া ফু বঢ়িয়া। এইটো আচলতে ইনভিজিবল বল, মানে নেদেখে আপোনালোকে, ইয়াতে ভৰাই দিলে বলটো দেখি যাব আপোনালোকে, ইয়াত মই ভৰাই দিম বলটো, মই লৈ আছো হাতত, এইটো ভালকৈ চাই থাকিব, চকু টিপ নমৰাকৈ চাই থাকিব, ওৱান টু থ্ৰী বুলি কোৱাৰ লগে লগে আপোনালোকে হাত চপৰিটা বজাই দিব, হ'ব হ'ব ৰেডি। ৰ'ব ৰ'ব, মই ওৱান টু থ্ৰী বুলি ক'লেহে মাৰিবলৈ কৈছে, আপোনাক এক দুই তিনি বুলি ক'লে মাৰি দিছে, পাগল কৈ দিব দেই। এইটো বলটো দেখিলে নাই, এতিয়া বলটো দেখিলে নাই, এইটো বলটো এইটো আচ্ছা, ইয়াত বলটো আছে নাই বাৰু, ইয়াত বলটো আছে নাই, আছে নাই বলটো আছে নাই, আপোনালোকে কওকচোন বলটো আছে নাই বাৰু, আছে কোনে কৈছে, নাই কোনে কৈছে, আছে কৰাসকলে হাত দাঙক, মই বলটো উলিয়াই দিছোঁ ইয়াৰ পৰা, মই বলটো দলিয়াই দিছোঁ, ওৱান টু ওৱান থ্ৰী গ' বলটো আমাৰ পিঞ্জৰাটোলৈ গুচি গ'ল, হয়নে?
শ্ৰোতা দৰ্শকবৃন্দ, আকৌ সেই পেপাৰখন বনাই দিব লৈছো, অকণমান হাততালি মাৰিব, ৰেডি, ওৱান টু ওৱান থ্ৰী গ'। তাৰ পাছতে মই পেপাৰখন ধুনীয়াকে ছাইডত গৈ আমি বহি আৰু মই মানে গোটেই দেৱলীনা আৰু তোমাৰ নাম পটুস্পিয়াম শইকীয়া, ঠিক আছে, তোমালোকে দুটা লগ লাগি আমি, মই কোনাক চিনি পাইছা নহয়, কোন হয়, যাদুগৰ মামা হয়নে, যাদুগৰ মামা হয়নে, অঁ, আমি এটা মেজিক কৰিম, মোৰ হাতত এটা ৰুমাল আছে, এখন ৰুমাল লোৱাচোন, কি ৰঙৰ ৰুমাল, কমলা ৰঙৰ ৰুমাল, এখন কি ৰঙৰ ৰুমাল, সেউজীয়া ৰঙৰ ৰুমাল, এখন কি ৰঙৰ ৰুমাল, বগা এখন লোৱা, এতিয়া মোৰ হাতত এটা বেগ আছে, এই বেগটোত কিবা আছে নেকি, হাতখন ধুৱাইছোচোন, তুমি হাতখন ধুৱাইছা, চোৱা, নাই, এনেকৈ লুটিয়াই দিলোঁ, একো নাইকিয়া এটা বেগ, এতিয়া আমি মামা ভাগিন লগ লাগি এটা মেজিক কৰিম হা, এতিয়া তুমি শ্ৰোতা দৰ্শকবৃন্দ, আমি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ বহু আজি 25টা বছৰে যাদু প্ৰদৰ্শন কৰি ঘূৰি ফুৰিছোঁ, আৰু আমি এটা কথা কিয় লাগে, টপিছে